δεν μου θα πω. Για πέλα σοιά. আমাৰ আৰু চাব হবলে হেলো এখিনি মাৰচা হয় মা পাতল চাহটো পছন্দ নকৰে লাল চাহ অকণমান কাঢ়া কৰি লাগে যাতে চেনি নাখায় আৰু নিমখ নাখায় ডায়েবেটিক্সৰ অকণমান ধৰা পৰাৰ ভয়ত চে ফিকা চাই খায় মই ফিকা চাহ বনাই আছোঁ এতিয়া তেজপাত চেজপাত দি দিছোঁ আদা পাত চাদা পাত দি দিছোঁ নহ'লে আৰু মাইনাহঁতে তাতে খেলি আছে মই এতিয়া চাহখিনি বাকী ঢালি ল'ম আৰু তাকো খাব ষ্টিল গিলাচত আৰু মাইনাহঁতে তাতে খেলি আছে মা আৰু বায়ে চাই আছে আমি খালোঁ চাহ আমাৰ হ'ল খোৱা বায়ে বনাই নিলে আমাৰ চাহখিনি আগতে এই চাহ কাপটোৰ লগতে মই আৰু টুলো দাঙি এই চাহ কাপটোৰ লগতে মানে টুলখনো দাঙি লৈ যাব লাগিব ওপৰত বহিম যে এইবাবে এয়া কষ্ট মষ্টকৈ ওপৰত বগাই বগাই মই চাহে কাপে আৰু টুলে মানুহে আহি পালোঁ দে ৰলাহে কৈ টুলকিখন তলত প্ৰথমতে থ'ব লাগিব তাৰপিছতহে চাহৰ কাপটো দাঙিব লাগিব তেনেহ'লে লাল চাহ যি গৰম বস্তু হৈয়ে লাগে কোনে ডালিম চিঙিব কৈছে চিখিনি কিলে এবাৰ দি আছো তাৰ গ'লে তাৰপিছতে আহি নাপালে আহিনে বোলে কি বোলে হা আহিনে বোলে কি বোলে যিখিনি খেলাই যে দেখিছে ধুনু লাৰিছে এইখিনি আৰু শাকৰ ওপৰত অই ৰিমটৰ বেটাৰী তো লৈ আছে ওৱা মাটিৰ লগত মিক্স কৰি ল ল উফ শান্তি নাই আরে কার ওরে ফোন পাইছে মোৰ ফোনটো বাজি আছে মই ফোনটো আনিবলৈ গৈ আছো মায়ে কৰিছে আৰু অ মা ফোন কৰি আছে আৰু মই ফোনটো ৰিচিভ কৰিব নহ'লে তই ৰিটাৰ্ণ কল কৰোঁ ৰ'ব মায়ে কৰিছে ক'ত গ'ল হোৱাটছআপটোনো হে ভিডিঅ' কলিং এতিয়া মই ৰিটাৰ্ণ কল কৰি আছোঁ ভিডিঅ' কল যেতিয়া ফোন কৰোঁ তেতিয়া কয় কি ভিডিঅ' কলিঙে কৰা সেইকাৰণে মই ডাইৰেক্ট ভিডিঅ' কলিঙে কৰি আছোঁ এতিয়া সি ৰিচিভ নকৰে ক'ৰবাত আছে চাগে হয়তো ৰিচিভ কৰিব জনা নাই চাগে এইকেইজনী তলত থাকিলে দুষ্ট ওপৰত থাকিলে গোটেই যিকেইটা ডালিমৰ কুলি ধৰিছে চিঙিয়ে পেলালে এতিয়া ইয়াত বেলেগ শাক চাক ৰৈ দিব আৰু বা ইয়াত সেই দুৰুণ পাত যে আছে সেইখিনি তুলি আছে আৰু বহুতকেইটা ডাব্বাত এনেকুৱা আছে দুৰুণ পাত সৰু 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 সৰুকৈ এই দুৰুণ পাতখিনি আমি ওপৰতে বাছি লৈ আনিলোঁ তাতে বহি বহি আৰু ইয়াত মই তিয়াই থৈ দিছিলোঁ যাতে বালি চালিখিনি গোটেই মানে তলত পৰি যায় আৰু মই ধুই ল'লোঁ ভাল কৰি ধুইছোঁ ইয়াত মই অকণমান নহৰু সৰু কৰি লৈছোঁ পিঁয়াজ এটা লৈছোঁ আৰু ইয়াত শুকান মাছ লৈছোঁ এইকেইটা শুকান মাছকেইটা মই প্ৰথমতে পুৰি ল'লোঁ জ্বলাই তলাই কেৰাহীটো পাতি দিছোঁ ইয়াত তেল অকণমান গৰম হ'ব দিম তেলখিনি দিম তেতিয়াহ'লে মই নহৰুকেইটা অকণমান ঠাক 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 খুন্দোনাৰ লগত খুন্দি ল'ম পূৰা নুখুন্দো এনেই থেঠেলিয়াই ল'ম আৰু আৰু ইয়াৰ শুকান মাছকেইটা এটা ভাল কৰি অকণমান ওপৰত যিখিনি কিবা বাকলি আছে সেই বাকলিখিনি মই এৰুৱাই ল'ম বাকলিখিনি ভাল কৰি যিখিনি পূৰা চূৰা কৰিছে সেইখিনি গোটেই এৰাই ল'ম আৰু আৰু দূৰণ্ডৰ লগত এই মাছটো দি হওক বহুত খাই ভাল লাগে দেই বহুত টেষ্টি লাগে খাই মই ভাল পাওঁ বেলেগে কি পায় নাজানো এয়া মই ধুনীয়াকৈ বাকলিখিনি এৰাই দিছোঁ সোনকালে এৰি যায় আৰু যেতিয়া জ্বলাই লওঁ আমি তেতিয়া সোনকালে এৰি যায় আৰু মই ভাবোঁ কিবা কিবি যদি বীজাণু থাকে সেইখিনি মৰি থাকিব জ্বলাই ল'লে মানে তাৰপিছতে এতিয়া ভালে আৰু মোৰ এতিয়া মই এতিয়া ভাল কৰি ধুই ল'ম বেচিন আনি ধুই ল'ম ধুই আনিলোঁ ধুই অনাৰ পাছত এতিয়া সৰু সৰুকৈ টুকুৰা টুকুৰা কৰি কুটি দিম মই ইয়াত চাই সৰু সৰু হ'লেও ভাল টুকুৰাটো কিন্তু মই এইখিনিয়ে কৰিছোঁ টুকুৰা টুকুৰা সৰু সৰু কুটি ল'ম আৰু লগতে মই এতিয়া পিঁয়াজটোও কাটি ল'ম পিঁয়াজটোকো ধুবলৈ নিলোঁ পিঁয়াজটোকো ধুই আনি পিঁয়াজটোকো কাটিলোঁ আৰু মই একে জলকীয়া ব্যৱহাৰ নকৰোঁ কাৰণ কি আমাৰ ধুনু সেইটো খায় আমি যি খাওঁ কৈছোঁ যে আমি সেই চব্জিটোৱে খোৱাওঁ জলকীয়া এটামান দিব পাৰি কিন্তু এতিয়া ঘৰত ভোট জলকীয়াটোহে আছে সেইকাৰণে নিদিওঁ ভোট জলকীয়াটো জ্বলাটো বেছি হয় তাৰপিছতে এতিয়া মোৰ কেৰাহীটো অকণমান গৰম হৈ গ'ল মই ইয়াত অকণমান তেল দিম বেছি তেল দিম আৰু জানে কেঁচা শাক চব্জি যিমানখিনি দেখা পায় তাৰ আধাও নহয় একদম কমি যায় তেল অকণমানেই দিছোঁ
তেলখিনি গরম হওয়ার লগে লগে মই প্রথমতে মাছ কি পিয়াজখিনি ভাজি লম প্রথমতে পিয়াজখিনি ভাজি ললু ভাজি আছো ভাজি লওয়া ভাজি আছো পিয়াজখিনি ইয়াত অকণমান হালধি গুড়ি দি দিলো আৰু নিমখটো নিমখ নিদিও অকণমান দিম নিমখ নিদিলে হ'ব কাৰণ যিটো মাছ মই ব্যৱহাৰ কৰিছোঁ এই মাছত নিমখীয়া মাছ হয় এই মাছতে নিমখখিনি আছে এতিয়া মাছখিনি মই অকণমান ভাজি ল'লোঁ পিঁয়াজৰ লগতে সেনেকৈ তেলখিনি প্ৰায় নোহোৱাই হ'ল আৰু তেলখিনি মোক নালাগেও আৰু এতিয়া মই শাকখিনি আদা নহৰুখিনিৰ লগতে সেই মিক্স কৰি সেই শাকখিনি মই সেনেকৈ দি দিম ৰুণ পাতখিনি কিন্তু সেই আৰু নহৰুটো অকণ বেছিকৈ ল'লে টেষ্টটো বেছি হয় অকণমান দিছোঁ নিমখ অকণমান মানে একদম অকণমান আমাৰ ধুনীয়া আহিলে আৰু মা আমাক ক'বলৈ ন ইয়াত মই আদা দিয়া নাই বাৰু মই আদা কৈ পাইছিলোঁ নেকি মই আদা দিয়া নাই বাৰু ইয়াত এতিয়া মই ঢাকনখন দি থৈ মোৰ যিকেইটা এটা দুটা লেতেৰা বাচন যিকেইটা আছে মই সেইকেইটা মাজিম আৰু ফ্লেমটো একদম মানে মিডিয়ামত ৰাখি দিছোঁ যাতে তলত লাগে তলত লাগিবলৈ বহুত বেয়া হ'ব খাবলৈ আৰু প্ৰায় নহৰুখিনি সিজিলে নাই চাব লাগিব মাছটো তেনেকৈ সিজিয়ে যায় এই মাছটো শুকান মাছটো ইয়াৰে পানী ওলাইছে অকণ অকণ দোৰোণৰ পাতৰে পানী ওলাইছে অকণ অকণ তাৰো অকণমান থাকি দিম মই এয়া সোনকালে হোৱা শাক আৰু বহুত টেষ্টি লাগে খাই ভাল হয় খাবলৈ আৰু মাছ চাছ কোনোবাইতো মানে শুকান মাছটো বহুত বেয়া পায় এক্সাম্পল আমাৰ হাজবেণ্ডৰ দৰে মানুহ শুকান মাছটো বহুতে বেয়া পায় মানে শুকান মাছ নিদিলেও হয় নহৰু বেছি কৰি দি আৰু সেনেকৈ পিঁয়াজ চিয়াজ দি সেনেকৈ ঢাকি সেনেকৈ বনাব লাগে আৰু পাছত পানী চানী দিব নালাগে আৰু সেইটোও বহুত ভাল হয় খাবলৈ এনেকৈ মই ঢাকিয়ে থৈ দিলোঁ আৰু এবাৰ এবাৰ হৈয়ে গ'লে এবাৰ লাষ্ট আৰু এইখিনি উতলিলে মই এবাৰ ভাত খাম মোৰ ভাতৰ কাঁহীখন ৰেডি হৈ গ'লে কচু আলু আৰু কঁঠালগুটি মাছ আৰু এইখিনি হৈছে পটল আলু কিবাকিবি মা ভাজিছিলে আৰু এইখিনি মই বনোৱাখিনি দুৰুণ পাত আৰু নহৰু দি বনোৱা এতিয়া মাইনাক লৈ আনোগৈ মাইনাক লৈ আনি দুজনী এতিয়া ভাত খাওঁ আৰু এজনীটো শুই থাকিলে সন্ধিয়াতে শুলে দুষ্ট কৰি থকাৰ বাবে ভাগৰ লাগিছে চাগে সোনকালে শুই গ'ল তাই ইয়াত ধুনীয়া আমাৰ বিৰাট খাই বিৰাট ভাল পাইছে তাই খাই যেতিয়া মানে অকণমান মোৰ দেৰি হয় ক'বলৈ ধৰে মানে দুৰুণ পাতটো খাই বিৰাট তাই ভাল পাইছে আৰু কেঁচা শাক চব্জি বহুত ভাল পায় আমাৰ ধুনুহঁতে তোমাৰ কাৰণেতো জ্বলা দিয়া নাই মই আৰু খাব পাৰা গম পাইছা